এটা আবৃত্তি কৰিম। কবিতাটোৰ নাম ৰঙৰ খেলা। ৰঙৰ খেলা ৰঙা নীলা হালধীয়া অকলশৰীয়া, ৰঙা নীলা মিলি দুয়ো হ'ল বেঙুনীয়া, ৰঙাৰ সতে হালধীয়া পালো সুমথিৰা, হালধীয়া নীলা মিলি হ'ল সেউজীয়া, ৰঙা নীলা হালধীয়া কৰিলে মিহল, মতিয়া ৰং টিপা বাদা বা পাতল। ধন্যবাদ। নমস্কাৰ, মোৰ নাম মিনতি কাগিউ। মই এইবাৰ কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম আগলি বাৱত বগলী বাই। আগলি বাৱত বগলী বাই ল'ৰাহঁতে চোৱা, বৰ শাকতিলে লৰাইছে আমৰ ডাল, কত যে পৰিছে কাষতে আছে খাল, আগলি বাৱত দেখিছানি বাৰু বগা বগলীৰ বাহ, ল'ৰাহঁতৰ এদিন পৰি চকুত কৰোঁতে আজা, খুৰাই ক'লে নেভাঙিবা দে নিবিড় চৰাই বা, অতি যতনে বাতি সাজিছে গোটাই শুকান গাত, বৰষুণ পৰি হৈছে পিয়ৰ কাষত আলি বাট, খুৰাৰ দেহও থৰক বৰক বাট বিষ আছে গাত, খগেন খুৰাই হাতত ধৰি ক'লে আগবঢ়াই দি, ৰিহুৱা দেহাৰে হাতলৈনো নগলে